di sini apa hai? প্রথমে কইলে সে এও নাম ধ্রুব এও আইছে মুখ লক কইব স্পেশালি মানে মোর ভিডিও সাই তো ভাল পাই বলে তো কন্টাক্ট নাম্বার লই মেলি আহিলে গটিকে কিহর কারণে হাই আছে আপনারা সালে নিজে বুঝি হবে ইন্ট্রোডাকশন স্টাইল চাও তো হে বন্ধু বান্ধবী খুড়া খুড়ি পেহা পেহি মামা মামি জেঠা জেঠি দাদা বাইদেউ ভাইটি বন্তি আতা আবু বাবু মাইয়া ওয়েলকাম টু মাই ইউটিউব চ্যানেল ধ্রুবজ দ্বীপ ব্লগস আজি একচুয়ালি মানে কথাটো হ'ল তেওঁৰ কনফিডেন্স দেখা পাই মই নিজেই আছোঁ কাৰণ তেওঁৰ কাৰণে আমাৰ ঘৰখন এদিনীয়া মানে এদিনৰ মানে আজি ফাৰ্ষ্ট টাইম আহিছিল আৰু তো ইমানখিনি কনফিডেঞ্চত চাৰিওফালে ভিডিঅ' বনাই আছে চিঞৰি চিঞৰি মানে পাগলা হৈ গৈছে ইফালে আমাৰ মাদাৰ ইণ্ডিয়াক লৈ কিনেও কিবা কিবি কৰি আছে ব'লকচোন ব'লক চাই যাওক একদম নমস্কাৰ মোৰ চেনেলত স্বাগতম জনালোঁ এইফালে কেমেৰাটোৰ ফালে চাই থাকিব দক বাকী কিবা এটা কৈ দিয়ক ধুনীয়াকৈ কি ক'ম কি ক'ম কিবা এটা একে একে দুই আমাৰ বাপা জুই কৈ দি স্বাগতম আৰু আজি গৈ আছো মই আমাৰ ওচৰৰে আমাৰ অঞ্চলত থকা এখন মহাবিদ্যালয় মানে কলেজলৈ তাত মই পঢ়া নাই বাৰু কিন্তু তাতে আজি ৰাঘৱ আহিব আৰু কোনোবা কোনোবি আহিব গতিকে তালৈকে গৈ আছো আপোনালোকে চাব আৰু আজি ভিডিঅ'টো অকণমান ইণ্টাৰেষ্টিং কৰিবলৈ চেষ্টা কৰিম তাতে লগ পাই আছো ডাইৰেক্ট গাইজ মই আহি মানে ভিতর পোৱাই নাই পাই গেলো নহয় লগ আৰু এনকে আছে আৰু এইফালে আমি হাকাৰ কৰি আছো মানে ফাংচন আৰম্ভ হোৱা নাই তাৰ আগত কোনোবা বেলেগে গান গাই আছে আমি তাৰে তালে তালে অলপমান শুনি লওক ৰ'ব আৰু এইফালে আহি গ'ল প্ৰিয়ংকা বা অ' মাই গড ই ধুনীয়া মানে কি ক'ম আৰু পুৰা দূৰৰ পৰা চাইনিং মাৰি আছে লগ কৰি আছোঁ ৰ'ব আৰু এইফালে মই লগ পালোঁ কিউট কিউট ছাবস্ক্ৰাইবাৰ্ছ আৰু ফলোৱাৰ্ছ কোনোবাই যদি কয় মই তোমাৰ ফলোৱাৰ্ছ আৰু কোনোবা এটা ক'ব মই তোমাৰ ছাবস্ক্ৰাইবাৰ যিয়ে নহওক আহিলোঁ অঞ্চলৰে এখন মানে কলেজত ভাল লাগিল খুব বেছি ভাল লাগিল আৰু আমি আহি গ'লোঁ আপোনালোকক কৈছোঁ গাইজ স্কুল্লা কলেজ আৰু এইফালে লগ পাই গ'লোঁ আৰু এইফালে ৰাঘৱৰ টিমৰ মানে ৰখাৰখি ছিষ্টেম নাই এওঁলোক আহিয়ে ডাইৰেক্ট মঞ্চত উঠিছে আৰু মঞ্চৰ পৰা নামিয়ে ডাইৰেক্ট গাড়ীত বহিছে মানে ৰখাৰখি ছিষ্টেমেই নাই এনেকেই চাওক আৰু উপায় নাই এওঁলোকক লগ কৰিব সক্ষম নহ'লো মই এওঁলোকে মানে কি কৈছে জানে এওঁলোকে কৈছে এহ প্ৰিয়ংকা বাৰ লগত ফটো উঠা নল'লো নাই ভনী বাবাৰ লগতে উঠো মানে এনেকুৱা অৱস্থা আছে মানে প্ৰিয়ংকা বাৰ লগত ফটো উঠাক লাগে এনেকুৱা ঠেলা আছে কি ক'ম আৰু বাপৰে আৰু এইফালে মানুহ চাওক মানে পিঁপৰা মাথা আনিছে মানে জনসমুদ্ৰ টাইপৰ আৰু মানে প্ৰিয়ংকা বাৰ ইফালে প্ৰগ্ৰেম খতম হ'ল খতম হৈ কিনে তেওঁ যাই আছিল যাই থকাৰ কাৰণে এনেকুৱা বেছি মানুহ হৈ গৈছিল আৰু যোৱাৰ টাইমত এনেও মানে থিয়েটাৰৰ পৰা ওলি যেনেকৈ ভিৰ হ'ব এটা সেই অৱস্থা আৰু ময়ো তাকে ভাবি আছোঁ বাপৰে বাপ চেলিব্ৰিটি হ'লে মানে কেনেকুৱা ন একদম বঢ়িয়া আৰু জুই তো ৰাইজ আহি গ'লোঁ তাৰ পৰা আৰু বাপৰে ইমানেই ক্ৰাউড মানে কি ক'ম আৰু তাতে ভালকৈ কাৰোবাৰ কথা বাৰ্তা কিবা পাতা এইবিলাক বহুত দূৰৰ কথা মানে মানুহে চেলফি এখন উঠাৰ কাৰণে পাগলা হৈছিলে তো তাৰে মাজতে অকণমান টাইম উলিয়াই ধুনীয়াকৈ মানে ভ্লগত অকণমান প্ৰিয়ংকা বাক ল'লোঁ কিন্তু ৰাঘৱৰ টীমটোক ল'ব নোৱাৰিলোঁ কাৰণ তেওঁলোকে বহাই নাই এক মিনিটো তেওঁলোক আহিছে ষ্টেজত উঠিছে আৰু পটককৈ গুচি গৈছে গতিকে সম্ভৱে নহ'ল আৰু ইমান মহা মানুহৰ মাজত নোৱাৰি আৰু যিয়ে নহওক আজিৰ ভ্লগটো আপোনালোকে চাই কেনেকুৱা পালে জনাব আৰু যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ লগ পাম মোৰ নেক্সট ভিডিঅ'ত টিল দেন বাই বাই